আজি সকলোৱে কয় অমুক কৰিব নালাগে তমুক কৰিব নালাগে এবাৰ লুৰিণ গগৈয়ে কৈ দিয়ক নাম যে মই ইলেকশ্যনো নেখেলোঁ জুবিনৰ ন্যায়ৰ কাৰণে ডুপ্লিকেট ন্যায় পাৰ্টীটোৱে কৈ দিয়কচোন মই ইলেকশ্যন নেখেলোঁ বুলি ইটো হ'ব নালাগে সিটো হ'ব নালাগে লগত ইলেকশ্যনো নুঠোঁ বুলি কৈ দিয়ক কয় বোমা ফুটাব নালাগে পূজা কৰিব নালাগে ইটো কৰিব নালাগে সিটো কৰিব নালাগে লুৰিণজ্যোতি গগৈয়ে কৈ দিয়ক এইবাৰ ইলেকশ্যনো মই নেখেলোঁ দুখতে সেইটোতো নকয় এই গোটেই ডুপ্লিকেট যিটো ন্যায় পাৰ্টী তেওঁলোকৰ জুবিনদাৰ ন্যায়ৰ লগত ইলেকশ্যন খেলা নেখেলা কি সম্পৰ্ক আছে মই বুজি পোৱা নাই এইটো এটা প্ৰমাণ কৰে আপোনালোকক ইয়াতকৈ আৰু কি ডাঙৰ প্ৰমাণ লয় ৰাজনীতি কোনে কৰি আছে নিৰ্বাচন খেলা নেখেলা ভোট ৰাইজে দিয়া নিদিয়াৰ লগত জুবিনদাৰ ন্যায় প্ৰতিষ্ঠাৰ সংগ্ৰামত কি সম্পৰ্ক আছে মুখ্যমন্ত্ৰীৰ এই কথাই প্ৰমাণ কৰে যে হিমন্ত বিশ্ব শৰ্মাই জুবিন দাৰ এই কথাবোৰক লৈ ৰাজনীতি কৰিব খুজিছে ৰাজনীতি কোনে কৰি আছে ৰাজনীতি যদি কৰি আছে মুখ্যমন্ত্ৰীয়ে কৰি আছে কাৰণ জুবিনদাৰ ন্যায়ৰ লগত কেতিয়াও ভোটৰ ৰাজনীতি জড়িত নহয় জুবিনদাৰ ন্যায় প্ৰতিষ্ঠাৰ লগত কেতিয়াও নিৰ্বাচন জড়িত নহয় এইবোৰ কথা কোনে কৈছে মুখ্যমন্ত্ৰীয়ে কৈছে আৰু জুবিনদাৰ নস্বৰদেহটো গ্ৰহণ কৰাৰ দিনটোৰ পৰা সময়কণৰ পৰাই তেওঁ ৰাজনীতি কৰি আছে ৰাইজেতো দেখি আছে ডুপ্লিকেট ন্যায় বিচৰা পাৰ্টী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে মনত ৰখা দৰকাৰ তেওঁহে ডুপ্লিকেট আছোঁ আছিলে তাৰপিছত তেওঁ ডুপ্লিকেট আলফা হ'ল তাৰপিছত তেওঁ ডুপ্লিকেট কংগ্ৰেছী আৰু মই আজিয়ে কৈ থৈছোঁ সময়ৰ ইতিহাসত এইটো লিখা থাকিব হিমন্ত বিশ্ব শৰ্মা ডুপ্লিকেট বিজেপি হিচাপে প্ৰতিষ্ঠিত হ'ব এইটো স্পষ্ট গতিকে ডুপ্লিকেট কোনে কৰিছে কোনে মিছা কথা কৈছে আৰু কৈছে যে মই বোলে মিছা কথাৰ মেচিন হেনো যি তেওঁ গোটেই জীৱনটো মিছা কথা কৈ কৈ কৈছে তেওঁ তেওঁ মিছা কথাৰ তেওঁ মেগা ফেক্টৰী এটা মুখ্যমন্ত্ৰী ডাঙৰে কৈছোঁ আপোনাৰ আৰু বহু কথা ক'বলৈ বাকী আছে কোৱা নাই কাৰণ আমি লাহে লাহে কৈ আছোঁ আপোনাক চাই আছোঁ আপোনাৰ গতিবিধি আপুনি ক'লৈ গ'ল যিদিনাখন জুবিন দা মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত ক'লৈ গ'ল কি কৰিলে কি নাই এইবোৰ চব ক'বলৈ বাকী আছে এইবোৰ কৈ আছোঁ আপোনাক ৰ'ব দুদিন দিয়ক ধৈৰ্য ধৰক আপোনাক ৰাইজে গম পাইছে লাহে লাহে আপুনি কি হয় কি নহয় কৈছোঁ নহয় গতিকে আপুনি অলপ ধৈৰ্য ধৰক আৰু যদি আপুনি মানসিকভাৱে বা শাৰীৰিকভাৱে একেবাৰে ভাগৰুৱা হৈ পৰিছে আপুনি অস্থিৰ হৈ পৰিছে আপুনি অকণমান জিৰণি লওক